বৰষুণ পুৰা ভিজি ভিজি আহি আছো। হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল এগেইন। চ' ফ্ৰেণ্ডছ, আপোনালোকৰ খবৰ কেনেকুৱা? নিশ্চয় ভাল, মোৰো ভালেই। আৰু বহুদিন হ'ল ভিডিঅ' দিব পৰা নাছিলোঁ, আজি আহিছোঁ আকৌ এটা ভিডিঅ' লৈ। আপোনালোকে চাই নিশ্চয় ভাল পাব। যোৱা সপ্তাহত একচুৱেলি মই ক'ত গ'লোঁ, কি কৰিলোঁ, তাৰে কিছুমান মুহূৰ্ত ৰাখি থৈছিলোঁ আৰু সেইখিনি আজি আপোনালোকৰ ওচৰত শ্বেয়াৰ কৰিব ওলাইছোঁ। চাই কিনে নিশ্চয় ভাল পাব। আৰু বলকচোন ভিডিঅ'টো চাওঁ আমি। চ' বজাৰৰ পৰা কেইটামান গছপুলি আনিছিলোঁ, মানে ফুলৰ। ত' সেইকেইটা এতিয়া ভালকৈ ৰুই লওঁ, মানে এইবোৰৰো চখ নোহোৱা নহয় অলপ চলপ। অ' ৰ'ব ৰ'ব, আপোনালোকে চাগে ভাবিছে এয়া কিহৰ ডান্স আহি গ'ল হঠাৎ। একচুৱেলি মই বাইদেউ এজনীৰ বিয়া খাবলৈ গৈছিলোঁ, ত' তাতে কেইটামান ভিডিঅ' কৰি থোৱা আছিলে। ত' আৰু বলকচোন চাওঁ কেইটামান তেনেকুৱা মুহূৰ্ত। আৰু এয়া চাওক, মাছ কাটি আছে, বম ডাঙৰ ডাঙৰ মাছ। আৰু এইটো হৈছে ৰান্ধনীশাল, ইয়াতে ৰন্ধা বঢ়া হৈ আছে গোটেই বিয়াৰ খানাবিলাক। চ' গাইজ, আজি গণেশ পূজা আৰু গণেশ পূজাৰ দিনাখন চাওকচোন বতৰটো ইমান বেয়া। ৰাতিপুৱাৰ পৰা এনেকৈ বৰষুণ দি আছে নন ষ্টপ। তথাপিও গণেশ পূজা যিহেতু আমি নাহাকৈ কেনেকৈ থাকোঁ, আৰু সেইকাৰণে আমি নাৰেঙ্গীৰ গণেশ পূজালৈ আহি গ'লোঁ। ইয়াত একচুৱেলি অলপ খিচিৰি বিতৰণ হৈ আছে, তো আমিও আহি গ'লোঁ দিয়ক অলপ খিচিৰি খাব। ভিজি ভিজি আমি খিচাৰি খালোঁ, গণেশ পূজাৰ খিচাৰি, আৰু পেট ভৰাই খালোঁ একদম। কেনেকুৱা লাগিল খাই কিনে? টেষ্টি হৈছে একদম। এয়া খাই লৈ আহিলোঁ আমি, আৰু বৰষুণ পুৰা ভিজি ভিজি আহি আছোঁ। আৰু এয়া এজাক মস্ত বৰষুণ সৰস্বতী পূজাৰ দিনাখন। সকলোৱে দেখিছিল সেইদিনাখন কেনেকুৱা বৰষুণ আছিল, আৰু মস্ত মস্ত শিল পৰিছিল। আৰু এয়া চাওক কেনেকুৱা শিল সবফালে জমা হৈ গৈছিল, চাব বঢ়িয়া হৈছিল কিন্তু। বহুদিন আমি পনীৰৰ আঞ্জা খোৱা নাই, পনীৰৰ আইটেম বনাম আজি। চ' ভিডিঅ'টো চাই কিনে যদি ভাল লাগিলে লাইক এটা কৰি দিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰি দিব, আৰু ছাবস্ক্ৰাইবটো কৰি দিব। হা, একদমেই বহুত বেছি কমি আছে। আপোনালোক বহুতে চাগে ভিডিঅ'টো চাইছে কিন্তু ছাবস্ক্ৰাইব নকৰাকৈ গুচি গৈছে, কিন্তু ছাবস্ক্ৰাইবটো কৰি দিব, পইচা নালাগে ছাবস্ক্ৰাইব কৰিলে, প্লিজ ছাবস্ক্ৰাইব কৰি দিব। তো আগলৈকে এনেকৈ ভিডিঅ' দি থাকিব পাৰিম, তাৰে কাৰণে আপোনালোকে নটিফিকেশ্যন এটা পাব, নটিফিকেশ্যন বেলটো দবাই দিব। আৰু সকলোকে ধন্যবাদ জনালোঁ ভিডিঅ'টো চোৱাৰ কাৰণে। তো আগলৈকে চাই থাকিব, থেংক ইউ, বাই বাই।